আজিৰ দিনটো এটা অতি জৰুৰী বাৰ্তা দিবলৈ লৈছো আৰু ব্ৰেকিং নিউজ যিহেতু এইটো, কিয়নো অখিল গগৈ, বিধায়ক অখিল গগৈয়ে জামিন লাভ কৰিছে, কিছু সকাহ লাভ কৰিছে অখিল গগৈয়ে। চাবুৱাৰ যি গোচৰত তেওঁ অভিযুক্ত হিচাপে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল, সেই অভিযোগৰ বাবে সকাহ প্ৰদান কৰিছে, ৰেহাই প্ৰদান কৰিছে নিয়াৰ আদালতে। এটা ডাঙৰ খবৰ, অখিল গগৈৰ লগতে আৰু দুজনেও ৰেহাই লাভ কৰিছে। আমি জনাই আছো এই মুহূৰ্তত অখিল গগৈলৈ কিছু সকাহ, বিধায়ক অখিল গগৈলৈ কিছু সকাহ নিয়াৰ আদালতত ইতিমধ্যে হাজিৰ কৰোৱা হৈছিল বিধায়ক অখিল গগৈক। আৰু তাৰ পাছতে যিহেতু চাবুৱা থানা গোচৰৰ এক সন্দৰ্ভত তেওঁ অভিযুক্ত আছিল আৰু এই অভিযোগৰ পৰা ৰেহাই দিয়া হৈছে, তেওঁৰ লগতে ৰেহাই দিয়া হৈছে জগজিৎ গোহাঁই আৰু ভূপেন গগৈক। উক্ত গোচৰ সন্দৰ্ভত নিয়াৰ আদালতে 56 পৃষ্ঠাৰ অৰ্ডাৰ পাছ কৰিছে। ভাস্কৰ জ্যোতি ফুকন আন এগৰাকী অভিযুক্ত, তেওঁ ৰেহাই পোৱা নাই, এই অভিযোগৰ পৰা তেওঁ ৰেহাই পোৱা নাই। এটা ডাঙৰ খবৰ আজিৰ ৰাজ্যবাসীৰ বাবে, অখিল গগৈয়ে যিহেতু দুটাকৈ দুখন থানাৰ গোচৰত তেওঁ আজি নিয়াৰ আদালতত তেওঁক হাজিৰ কৰোৱা হৈছিল। কটকটীয়া নিৰাপত্তাৰ ব্যস্তনীৰ মাজেৰে গুৱাহাটী মেডিকেল কলেজ হাস্পাতালৰ পৰা তেওঁক লৈ যোৱা হৈছিল, কটকটীয়া নিৰাপত্তা ব্যস্তনীৰ মাজেৰে নিয়াৰ আদালতলৈ, আৰু তাতেই 52 পৃষ্ঠাৰ অৰ্ডাৰ পাছ কৰা হৈছে উক্ত গোচৰ সন্দৰ্ভত। আৰু চাবুৱা থানাৰ সকলো অভিযোগৰ ক্ষেত্ৰত অখিললৈ কিছু সকাহ, অখিলক সকাহ ৰেহাই প্ৰদান কৰিছে নিয়াৰ আদালতে চাবুৱাৰ থানাৰ সকলো গোচৰৰ সন্দৰ্ভত। আৰু যিহেতু ইতিমধ্যে সকলোৱে জানে আন এখন থানা চান্দমাৰী থানাৰ কিছু গোচৰত, চান্দমাৰী থানাৰো এক গোচৰত তেওঁক আদালতত হাজিৰ কৰোৱা হৈছিল, কিন্তু সেই সন্দৰ্ভত এই মুহূৰ্তত মন্তব্য বা কোনো খবৰ অহা নাই। আন এটা ব্ৰেকিং নিউজ আহিছে যে চাবুৱা থানাৰ যি এক গোচৰ, সেই গোচৰ সকলো গোচৰৰ পৰা ৰেহাই দিয়া হৈছে, চাবুৱা থানাৰ সকলো গোচৰৰ পৰা ৰেহাই দিয়া হৈছে অখিল গগৈক। 2019 চনৰ ডিচেম্বৰ মাহত গ্ৰেপ্তাৰ কৰিছিল নিয়াৰ আদালতে বহুকেইটা অভিযোগৰ ভিত্তিত, আৰু তাৰ পাছৰে পৰা তেওঁ কাৰাৰুদ্ধ জীৱন অতিবাহিত কৰিছে। কিন্তু তাৰ মাজতে যিহেতু তেওঁ ৰাইজৰ দলৰ সভাপতি আৰু নিৰ্দলীয় হৈ তেওঁ শিৱসাগৰ সমষ্টিৰ পৰা পঞ্চদশ বিধানসভা যি নিৰ্বাচন, এই নিৰ্বাচনত তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু বিপুল সংখ্যক ভোটত জয়ী সাব্যস্ত হৈছিল। তাৰ পাছতে তেওঁ শপত গ্ৰহণ কৰিছিল, শপত গ্ৰহণৰ দিনটো হয়তো সকলোৰে মনত আছে, এক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল সমগ্ৰ ৰাজ্যজুৰি। আৰু তাৰ পাছত আজি নিয়াৰ আদালতে তেওঁক হাজিৰ কৰোৱা হৈছিল। নিয়াৰ আদালতত হাজিৰ কৰোৱা হৈছিল যিহেতু বিধায়ক অখিল গগৈক, আৰু চাবুৱা থানা গোচৰৰ অভিযোগৰ পৰা ৰেহাই দিয়া হৈছে বিধায়কগৰাকীক, তেওঁৰ লগতে ৰেহাই দিয়া হৈছে আন দুগৰাকী অভিযুক্ত জগজিৎ গোহাঁই আৰু ভূপেন গগৈক। উক্ত পৃষ্ঠাৰ সন্দৰ্ভত 56 পৃষ্ঠাৰ অৰ্ডাৰ পাছ। আন এগৰাকী অভিযুক্ত ভাস্কৰ জ্যোতি ফুকনে নাপালে ৰেহাই। আজিৰ দিনটো ৰাজ্যবাসীৰ বাবে এইটো এটা অতি ভাল খবৰ, অখিল গগৈলৈ কিছু সকাহ, জামিন লাভ কৰিলে অখিল গগৈয়ে। চাবুৱা থানা গোচৰৰ সকলো অভিযোগৰ পৰা ৰেহাই দিয়া হৈছে বিধায়কগৰাকীক। চাবুৱা থানাৰ গোচৰত তেওঁ জামিন লাভ কৰিছে অখিল গগৈ, এটা ডাঙৰ খবৰ। এই মুহূৰ্তত বিধায়ক অখিল গগৈলৈ কিছু সাময়িক সকাহ দিয়া হৈছে, তেওঁ জামিন লাভ কৰিছে চাবুৱা থানাৰ সন্দৰ্ভত যি গোচৰত তেওঁৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছিল, যি গোচৰত তেওঁক নিয়াৰ আদালতে গ্ৰেপ্তাৰ কৰিছিল, আৰু সেই গোচৰৰ পৰা তেওঁ ৰেহাই লাভ কৰিছে। লগতে তেওঁৰ সৈতে আৰু দুজন অভিযুক্ত জগজিৎ গোহাঁই আৰু ভূপেন গগৈক ৰেহাই দিয়া হৈছে। আন এজন অভিযুক্তই, তেওঁৰ নাম হৈছে ভাস্কৰ জ্যোতি ফুকন, তেওঁ ৰেহাই পোৱা নাই বুলি জানিব পৰা গৈছে। নিয়াৰ আদালতে দুখমুক্ত কৰিছে চাবুৱা থানাৰ যি গোচৰ সন্দৰ্ভত, এই গোচৰত সন্দৰ্ভত তেওঁক ৰেহাই প্ৰদান কৰিছে নিয়াৰ আদালতে। এয়া সাময়িক সকাহ বুলি ক'ব লাগিব আচলতে। আৰু চাবুৱা থানাৰ গোচৰত জামিন লাভ কৰিছে বিধায়ক অখিল গগৈয়ে।
নিয়াৰ আদালতে ইতিমধ্যে দুখমুক্ত কৰিছে অখিল গগৈক, যিহেতু তেওঁ এগৰাকী বৰ্তমান শিৱসাগৰ সমষ্টিৰ বিধায়ক আৰু এগৰাকী বিধায়ক কিছু বিগত প্ৰায় ডেৰটা বৰ্ষ ধৰি কাৰাগাৰত তেওঁ কাৰাৰুদ্ধ জীৱন কটাইছে। কিন্তু তেওঁ কিছু শাৰীৰিক অসুস্থতাৰ বাবে গুৱাহাটী মেডিকেল কলেজ হাস্পতালত চিকিৎসাধীন অৱস্থাত আছে আৰু কটকটীয়া নিৰাপত্তাৰ বেষ্টনীৰ মাজেৰে আজি তেওঁক নিয়াৰ আদালতলৈ লৈ যোৱা হৈছিল গুৱাহাটী মেডিকেল কলেজ হাস্পতালৰ পৰা। আৰু তেওঁ দুখন থানাৰ গোচৰৰ বাবে তেওঁক নিয়াৰ আদালতলৈ লৈ যোৱা হৈছিল। সেয়া হৈছে চান্দমাৰী থানা আৰু চাবুৱা থানা। এটা ভাল খবৰ আছে, চাবুৱা থানাৰ সকলো গোচৰৰ পৰা ৰেহাই দিয়া হৈছে বিধায়ক অখিল গগৈক। এয়া অখিল গগৈলৈ এক সাময়িক সকাহ, জামিন লাভ কৰিছে চাবুৱা থানাৰ গোচৰৰ পৰা। গোচৰ সন্দৰ্ভত তেওঁ যিসমূহ গোচৰ আছিল, চাবুৱা থানাৰ যি গোচৰ দিয়া হৈছিল, সেই গোচৰৰ সন্দৰ্ভত তেওঁ গ্ৰেপ্তাৰ হৈছিল আৰু তাৰ পাছত তেওঁ এতিয়া সাময়িক সকাহ লাভ কৰিছে এই থানাৰ গোচৰৰ পৰা। নিয়াৰ আদালতে ৰেহাই প্ৰদান কৰিছে অখিল গগৈক থানাৰ চাবুৱা থানাৰ গোচৰত জামিন লাভ। নিয়াৰ আদালতে দুখমুক্ত কৰিছে অখিল গগৈক। আৰু সকলোৱে জানে যে তেওঁৰ বৰ্তমান এগৰাকী বিধায়ক আৰু তেওঁৰ মাতৃ হত্যাগত, পুত্ৰ যাব পুত্ৰ আহিব এনেধৰণে মাতৃ ৰৈ আছে। প্ৰতিবাৰে আমি দেখিবলৈ পাইছোঁ বিভিন্ন সময়ত চকু পানীৰে বাট নেদেখা হয় এইগৰাকী মাতৃ প্ৰিয়দা গগৈ। আৰু এইগৰাকী মাতৃয়ে কিছুদিন পূৰ্বে এটা মন্তব্য কৰিছিল যে তেওঁ বিধায়ক হোৱাৰ পাছত মন্তব্য কৰিছিল যে এতিয়া খুব শীঘ্ৰেই যাতে তেওঁৰ পুত্ৰ মুকলি আকাশৰ তললৈ ওলাই আহে তাৰ বাবে তেওঁ আশা কৰিছে, আশাৰে ৰৈ আছে। তেওঁ এটা চকুৰ জটিল অস্ত্ৰোপচাৰ কৰিবলৈ আছে, সেই চকুৰ অস্ত্ৰোপচাৰ তেওঁ পুত্ৰ আহিলেই সম্পন্ন কৰিব বুলি তেওঁ আশা কৰিছে। আৰু এটা মন্তব্য আহিব অধিবক্তাৰ, সেই মন্তব্য আমি শুনাম, এক্সক্লুচিভ মন্তব্য আমি শুনাম। কিন্তু তাৰ পূৰ্বে আমি কিছু পুৰণি কথালৈ যাব বিচাৰিছোঁ, কিয়নো সকলোৱে জানে যি সময়ত কা আন্দোলনে সমগ্ৰ ৰাজ্য তথা দেশজুৰি এক প্ৰতিবাদমুখৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল, নতুনকৈ গঢ়ি তোলা সমগ্ৰ গুৱাহাটী মহানগৰীখনত কেনে এক পৰিস্থিতিৰ সৃষ্টি হৈছিল, সমগ্ৰ ৰাজ্যত সান্ধ্য আইন জাৰি কৰা হৈছিল, নেট সেৱা কৰ্তন কৰা হৈছিল আৰু দেখিবলৈ পোৱা গৈছিল বিভিন্নজনে প্ৰতিবাদ সাব্যস্ত কৰিছিল কেবৰ বিৰুদ্ধে, কাৰ বিৰুদ্ধে, কেব কুচি কা হ'ল, বহুজন এনেধৰণে আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হ'ল। তাৰ পাছত পাঁচজনকৈ সুঠাম যুৱক আমাৰ মাজৰ পৰা হেৰাই গ'ল সেই কা আন্দোলনৰ সময়ত। আৰু ঠিক সেই সময়তে কেইবাটাও গোচৰৰ ভিত্তিত সেই সময়ৰ কৃষক নেতা, বৰ্তমানৰ শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ গ্ৰেপ্তাৰ কৰিছিল নিয়াৰ আদালতে। আৰু এই বৰ্ষৰ জানুৱাৰী মাহত প্ৰথমটো মাহৰ প্ৰথমটো সপ্তাহতে অখিলৰ জামিন হোৱাৰ কথা আছিল বা তেওঁক আদালতত হাজিৰ কৰোৱা হৈছিল, কিন্তু সেই আশাত চেঁচা পানী পৰিছিল সকলোৰে, কিয়নো তেওঁ জামিন লাভ কৰা নাছিল। তাৰ পাছত সেই সময়ত কেইবাগৰাকীও জনপ্ৰতিনিধিয়ে মন্তব্য কৰিছিল যে তেওঁক যিহেতু, অখিল গগৈক যিহেতু নিয়াৰ আদালতে গ্ৰেপ্তাৰ কৰিছে, গতিকে এই ক্ষেত্ৰত কেতিয়া তেওঁক মুকলি কৰি দিয়া হয়, কেতিয়া তেওঁক এইসমূহ গোচৰৰ পৰা ৰেহাই দিয়া হয়, এই সন্দৰ্ভত নিয়াৰ আদালতেহে সিদ্ধান্ত ল'ব। এই কথা বৰ্তমানৰ মুখ্যমন্ত্ৰী, সেই সময়ৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল। আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছিল সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়া, তীব্ৰ প্ৰতিক্ৰিয়া। আৰু প্ৰতিদিনে আশা কৰে যেতিয়াই অখিল গগৈক বিধানসভালৈ নিৰ্বাচিত হ'ল তেতিয়াও আশা কৰা হৈছিল যে অখিল গগৈ মুকলি আকাশৰ তললৈ খুব শীঘ্ৰে আহিব। আৰু আজিও আশা কৰা হৈছে যে খুব শীঘ্ৰেই মুকলি আকাশৰ তললৈ অখিল আহিব। আৰু অখিল গগৈ অৱশেষত এটা গোচৰৰ পৰা ৰেহাই পাইছে, তেওঁ জামিন লাভ কৰিছে চাবুৱা থানাৰ যি গোচৰ তেওঁৰ ওপৰত জাপি দিয়া হৈছিল বা তেওঁৰ বিৰুদ্ধে যি গোচৰ আছে বা যিটো তেওঁৰ যি অভিযুক্ত চাবুৱা থানাৰ গোচৰ সন্দৰ্ভত যিহেতু তেওঁক অভিযুক্ত হিচাপে তেওঁলোকে গ্ৰেপ্তাৰ কৰিছিল নিয়াৰ আদালতে। আৰু তাৰ পাছত আজিৰ দিনটোৰ এটা ভাল খবৰ আহিছে যে চাবুৱা থানা গোচৰৰ সন্দৰ্ভত তেওঁক ৰেহাই দিয়া হৈছে।
বিধায়ক অখিল গগৈলৈ সাময়িক সকাহ জামিন লাভ কৰিছে চাপুৱা থানাৰ যি গোচৰ দ্বিতীয়টো নিয়াৰ দ্বিতীয়টো গোচৰ সেই গোচৰত জামিন লাভ কৰিছে এগৰাকী বিধায়ক অখিল গগৈয়ে আৰু ইতিমধ্যে চানোৱাৰীৰ গোচৰৰ শুনানি বৰ্তমানেও অব্যাহত আছে দুটাকৈ দুখনকৈ থানাৰ যিহেতু গোচৰ আছিল চানোৱাৰী আৰু চাপুৱা চাপুৱাৰ গোচৰৰ সন্দৰ্ভত তেওঁ জামিন লাভ কৰিছে অখিল গগৈয়ে এতিয়া আছে চানোৱাৰী এই মুহূৰ্তত অধিবক্তাৰ মন্তব্য আহিছে এগৰাকী অধিবক্তাৰ মন্তব্য আহিছে আমি মন্তব্য আগবঢ়াইছোঁ আজি অখিল গগৈ যদিও এনআই দুটা গোচৰ আছিলে চাবুৱা থানাৰ গোচৰটো আৰু চানমাৰী থানাৰ গোচৰ দুয়োটাই চাৰ্জ হিয়াৰিং চলি আছিলে ইতিমধ্যে চাবুৱা থানাৰ গোচৰটো চাৰ্জ হিয়াৰিং অন্ত পৰিলে আৰু সেই ক্ষেত্ৰত চাৰ্জৰ অৰ্ডাৰ দিলে আজি কোৰ্টে আৰু কোৰ্টে এন আই কোৰ্টে সেই গোচৰটোত অখিল গগৈ জগজিৎ গোহাঁই আৰু ভূপেন গগৈ এই তিনিজনক ডিছচাৰ্জ কৰিছে আৰু তাত এজন একিউজ থাকিলে ভাস্কৰ জ্যোতি ফুকন তেওঁৰ বিৰুদ্ধে চাৰ্জ ফ্ৰেম হৈছে কিন্তু ইউ এ পি এ গোচৰকেইটা তেখেতৰ বিৰুদ্ধে নাই ইউ পি এ যিকেইটা ছেকশ্যন আছে তেওঁ সেইকেইটা নাই সেইকেইটা কাটি দিয়া হৈছে তেখেতৰ বিৰুদ্ধে মাত্ৰ 144 আৰু 188 ধাৰা আই পি চি লগোৱা হৈছে গতিকে সেই ছেকশ্যনটো ভাস্কৰ জ্যোতি ফুকনৰ বিৰুদ্ধেও ইয়াত নচলে সেইটো ডিব্ৰুগড় চি জি এমত তেতিয়া চলিব আৰু দুটা বেলেবল গোচৰ গতিকে আজি এই গোচৰটো ডিব্ৰুগড় যিটো চাৰ্জ ফ্ৰেম হৈছে ভাস্কৰ জ্যোতি ফুকনৰ বিৰুদ্ধে সেইটো ডিব্ৰুগড়লৈ গুচি যাব বাকী অখিল গগৈ ভূপেন গগৈ আৰু জগজিৎ গোহাঁই তিনিজনক মুক্ত কৰি দিয়া হৈছে গোচৰটো এন আই এ যিটো দ্বিতীয় গোচৰ চাবুৱা থানাৰ যিটো গোচৰ আছিলে অ' চি তুলুমণি দুৱাৰাই যিটো দাঁত ভগা গোচৰটো দিয়া হৈছিলে সেই গোচৰটো এন আই এ হোৱাৰ পিছত চাৰ্জশ্বিট ফাইল কৰিলে চাৰ্জশ্বিটৰ পিছত এতিয়া চাৰ্জ আৰ্গুমেণ্ট হৈছিল অখিল গগৈ এইটো গোচৰত অৱশ্যে আগতে জামিন পাই আছিলে কিন্তু বাকীকেইজনে এতিয়াও জেলত সোমাই আছিল সেই গোচৰটো চাৰ্জ হিয়াৰিঙৰ পিছত আজি অৰ্ডাৰ দিলে আজি চাবুৱা থানাৰ যিটো এন আই এ গোচৰ সেই গোচৰটো অখিল গগৈক ডিছচাৰ্জ কৰি দিয়া হৈছে আজিৰ পৰা মুক্ত কেৱল অখিল গগৈ নহয় জগজিৎ গোহাঁই আৰু ভূপেন গগৈ এই তিনিওজনক মুক্ত কৰি দিয়া হৈছে কিন্তু ভাস্কৰ জ্যোতি ফুকনৰ বিৰুদ্ধে অলপ এভিডেন্স আহিছে বুলি চাৰ্জ ফ্ৰেম কৰিছে সেইটো হ'ল 144 আৰু 188 ছেকশ্যনৰ দ্বাৰা চাৰ্জ ফ্ৰেম কৰিছে আৰু 144 আৰু 188 আই পি চি ধাৰাত গোচৰটো এন আই এ আদালতত নচলে সেইটো গোচৰ চলিব ডিব্ৰুগড় চি জি এম কোৰ্টত আৰু যিহেতু এইকেইটা বেলেবল ধাৰা গতিকে তেখেতক এই গোচৰটো ডিব্ৰুগড়লৈ পঠিয়াই দিয়া হৈছে আজি অখিল গগৈৰ ওপৰত এতিয়া চানমাৰী থানাৰ গোচৰটো আছে আৰু চানমাৰী থানাৰ গোচৰটো হিয়াৰিং চলি আছে আজিও হিয়াৰিং আছে শান্তনু বৰঠাকুৰে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে হিয়াৰিং চলাই আছে এইটো দুই এদিনৰ ভিতৰতে সেইটো শুনানি শেষ হ'ব তাৰ পৰৱৰ্তী পৰ্যায়ত চানমাৰী গোচৰটোত জাজমেণ্ট অৰ্ডাৰ দিব হয় আজি এইখন কোৰ্টে এন আই আদালতে এইটোকে যিখিনি চাৰ্জ অভিযোগ আনিছিলে সেইখিনি অখিল গগৈৰ বিৰুদ্ধে বা গোটেইকেইজনৰ বিৰুদ্ধে ইউ এ পি এ ধাৰাবোৰটো নাকচ কৰিলেই বাকী বহুতো ছেকশ্যন নাকচ কৰি মাত্ৰ অকল ভাস্কৰ জ্যোতি ফুকনৰ বিৰুদ্ধে 144 ভায়লেশ্যনৰ যিটো থাকিলে থাকিলে নাই নাই এটা 56 পৃষ্ঠা অৰ্ডাৰ পাছ কৰিছে গতিকে আমি গোটেই অৰ্ডাৰটো এতিয়া চাব পৰা নাই অৰ্ডাৰটো শেষৰ অংশটো যিটো আমি মূল দৰকাৰী অংশটো আমি পাই এইখিনি আপোনালোকক জনাইছোঁ বাকীখিনি কথা আমি যেতিয়া চাৰ্টিফাইড কপিটো পাম তেতিয়া গোটেইখিনি কথা সবিস্তাৰে আমি আপোনালোকক জনাব পাৰিম এইটো যিটো ইউ এ পি এ টেৰৰিষ্টৰ যিটো ডেফিনেশ্যন ইউ এ পি এৰ ছেকশ্যন 16 লগোৱা হৈছিলে তেখেতৰ বিৰুদ্ধে অখিল গগৈ ভাস্কৰ জ্যোতি ফুকন গোটেইকেইজনৰ বিৰুদ্ধে নহয় ইউ এ পি এৰ ছেকশ্যন 16 লগোৱা হৈছিল এই চাবুৱা থানা গৈছিল আপুনি কি ক'ব ইউ এ পি এৰ নিচিনা এটা ধাৰাত তেওঁ অভিযুক্ত কৰা হৈছিল আৰু অভিযুক্তই তেওঁ আদালত প্ৰতিপন্ন আমিতো আৰু অধিবক্তা হিচাপে দুয়োটা পক্ষৰ আমি যুক্তিও শুনিলে কোৰ্টে আৰু আমি স্বাভাৱিকতে আমি এইটো কথাত আজি ভাল লাগিছে যে অখিল গগৈক ইমান দিন সোমোৱাই থৈছিলে আৰু এই গোচৰটো যেতিয়া দুয়োটা পক্ষৰ যুক্তি শুনাৰ পিছত আমাৰ আৰ্গুমেণ্টটো শুনাৰ পিছত তেখেতক ডিছচাৰ্জ কৰিছে আৰু সেই তথ্য পাতিয়ে হয়তো তেখেতলোকে প্ৰমাণ কৰিব নোৱাৰিলে কাৰণে ডিছচাৰ্জ কৰা হৈছে আৰু এয়া আছিল অধিবক্তাৰ মন্তব্য আৰু অধিবক্তাগৰাকীয়ে সবিশেষভাৱে তেওঁ বিস্তৃতভাৱে উল্লেখ কৰিছে যে কেনেধৰণৰ কি গোচৰ জাপি দিয়া হৈছিল কি গোচৰৰ পৰা জামিন লাভ কৰিছে এইগৰাকী বিধায়ক অখিল গগৈয়ে লগতে তেওঁৰ সৈতে আৰু দুজন অভিযুক্তই ৰেহাই পাইছে কিন্তু এজনে পোৱা নাই নিয়াৰ আদালতত যিহেতু আজি হাজিৰ কৰোৱা হৈছিল কিন্তু তাৰ মাজতে অখিল গগৈয়ে এখন পত্ৰ প্ৰেৰণ কৰিছে আৰু খুব কম সময়ত মই পঢ়ি দিব বিচাৰিছোঁ এই পত্ৰখন তাত লিখা হৈছে কোভিড আৰু লকডাউনে অসমবাসী ৰাইজক কোঙা কৰিলে আৰু ৰাইজৰ পানী থান অচৰা অৱস্থা চৰকাৰে কিবা এটা কৰক
আৰু এনে ধৰণে তেওঁ এখন পত্ৰ প্ৰেৰণ কৰিছে আৰু এই পত্ৰৰ জৰিয়তে তেওঁৰ মনত থকা মনে ক'ব বিচৰা সকলো কথা ইয়াত তেওঁ লিখিতভাৱে প্ৰেৰণ কৰিছে আৰু লগতে আন এটা কথা তেওঁ লিখিছে চৰকাৰ কোভিড নিয়ন্ত্ৰণত ব্যৰ্থ হৈছে আটাইতকৈ ব্যৰ্থ হৈছে ভেকচিন প্ৰদানত এনেধৰণৰ এটা কথাও তেওঁ লিখিছে উক্ত পত্ৰখনত আৰু কেৰালাত 34% গুজৰাটত 30% কিন্তু অসমত কেৱল 14% লোকক ভেকচিন প্ৰদান কৰা হৈছে এনেধৰণে তেওঁ এই পত্ৰখনত লিখিছে বহু কথাই লিখিছে পত্ৰখনত আৰু পত্ৰখন আমাৰ হাতত যিহেতু আহি পৰিছে তাৰে কিয় অংশ আমি পঢ়ি শুনাব বিচাৰিছো আৰু অসমত কেৱল ৱালমে শ্ব' কৰা হৈছে বুলিও তেওঁ এটা শাৰী লিখিছে তাত আৰু কোনো পৰিকল্পনা নাই নাই কোনো ভিজন মানুহৰ অৱস্থা জনসাধাৰণৰ অৱস্থা ৰাইজৰ অৱস্থা পানীত হাঁহ নচৰা হৈছে বুলি তেওঁ কৰিছে কৈছে লিখিছে কিয়নো কোভিডে জুৰুলা কৰাৰ কথা তেওঁ উল্লেখ কৰিছে তেওঁৰ মনত যিসমূহ কথা আছিল সেইসমূহ কথা তেওঁ লিখিত আকাৰে প্ৰেৰণ কৰিছে